দেখাই কৈ থাকিম তো বলক ভিডিওটো নেকে স্টার্ট কৰো তো গাইস এইফালে আমি ধুনিয়াকে বেলসর আহি পালো আৰু তাৰ পৰাই পার্কিং ব্যৱস্থা মানে আধা খোজ কাঢ়িব লাগে 2 কিলোমিটার মান হবই না 2 কিলোমিটার মান খোজ কাঢ়িব লাগে তো এটা গৈ আছো আৰু আপোনাক দেখাই গৈ আছো তো গাইস এতিয়া আমি এখনি খোজ কাঢ়ি যাই আছো কাৰণ তাতে পার্কিং মানে গাড়ী লব নিদিয়ে আৰু এখনি পৰা তো এখনি আধা খোজ কাঢ়ি যাম তো গাইস এইফালে আমি আহি পালো বিল্লেশ্বর দেৱালয় তো গাইস এইফালে আমি ধুনীয়াকে খাব আহিছো আৰু ইও খাই দিলা এইফালে ধুনীয়াকে আমি বিল্লেশ্বর দেৱালয় আহিলো আৰু আজি নবমী নিয়মখিনি গোটেই কৰিছে মানে ইয়াত বলি বিধান হৈছে তো মই দিনত অহা নহ'ল আৰু ইভিনিংকে আহিলো আৰু আপোনালোকে জানেই বিল্লেশ্বর দেৱালয় প্ৰতি বছৰে আমাৰ নামনি অসমৰ বিশেষ আৰু দুৰ্গোৎসৱ বুলি ক'লে দুৰ্গা পূজা বুলি ক'লে ইয়াৰ এটা বিশেষত্ব আছে তো এতিয়া আমি আপোনালোকক ধুনীয়াকে দেখুৱাই গৈ আছো আৰু যিমানেই ভিৰ হ'ব সিমানেই মানুহৰ ভিৰ মানে বহুত বেছি হৈ যাব গাইজ আৰু আপোনালোকক ভিতৰ পিনে মই দেখুৱাই আছো ডেকৰেশ্যনবোৰ তো ভিডিঅ'টো চাই থাকিব ইয়াৰ ধুনীয়াকৈ চাওক একদম ময়ো এইটো খাই লৈছোঁ আৰু গাইজ বহুত বেছি গৰম আছে তো এতিয়া আমাৰ হাতৰ লগত আহিছোঁ তো আপোনালোকক দেখুৱাই গৈ আছোঁ তো গাইজ এইফালে আমি ধুনীয়াকৈ ভোগ ল'লোঁ হ'ব না এয়া একদম তো গাইজ আমি আজি আহিছিলোঁ আপোনালোক দেখুৱাই আছোঁ বিল্লেশ্বৰ দেৱালয় আৰু এয়া চাওক ভোগ আমাৰ বহুত কপালখন ভাল গাইজ এয়া বলিৰ ভোগ আমি খাইছোঁ এন্দেও খাইছে তো গাইজ এতিয়া আমি ভিতৰ পিনে সোমাই গৈছোঁ আৰু কিমান ধুনীয়াকৈ সজাইছে চাওকচোন তো গাইজ যাম চাওকচোন কিমান যাম আৰু এতিয়া আমি বেলসৰৰ পৰা ওলালোঁ আৰু এতিয়া আমি বেলেগ এখনত গৈ আছোঁ বুজা তো এতিয়া যাব পৰা নাই বহুত বেছি যাম আৰু একদম ৰাস্তাতে ৰখি গ'লোঁ আমি এতিয়া আহিছোঁ হাঁহপুৰ আৰু হাঁহপুৰত ফ্ৰিজ চাওক গাইজ আৰু এতিয়া আমি ভিতৰ পিনে যাম আৰু একদম বাহিৰৰ পৰা মস্ত ভিৰ গাইজ এই চাওক গাইজ এয়া হৈছে হাঁহপুৰৰ দুৰ্গা পূজা আৰু গাইজ ইমান ভিৰ আছে আৰু এইপিনেতো আপোনালোকে একো ভিৰ দেখা নাই একদম আগৰ ৰাস্তাত ইমান ভিৰ আৰু ইপিনে বহুত ভিৰ আছে গাইজ
আর এয়া মানে বেলেগ বেলেগ করে দিছে ইফালে মহিলা আর এই তো সাইডে পুরুষ আর ইফালে মহিলা তো বেলেগ বেলেগ রাস্তা আরো করে দিছে তো গাইস আর এয়া হইছে দুর্গা মা ধুনিয়াতে ইয়া পূজা করা হয় আপনারা আগর পিনের প্রায় দেখাম মই অকমান আর ইয়া সাক মানুষ কি তো গাইস এতিয়া আমি ইয়াত কিবা এটা খাই লৈ যাওঁ আৰু যেহেতু ৰাতি হৈ গ'ল তো গাইস আমি হাপুর আৰু বেলসৰ পৰা আহিলোঁ আৰু আপোনালোকক দেখুৱালোঁ যিমান পাৰোঁ আৰু এতিয়া আমি আহিছোঁ এয়া অকণমান কিবা খাব আহিছোঁ তাৰপিছত যাম আৰু ভিডিঅ'টো মই এণ্ড কৰিম আহিছোঁ